Namaskar. More law lecture series or as episode number 4 to Loiplai Aku Apunaloko sort posted Hushu. Aji amar topic of discussion hole je Assami Peron Potro or Tat forwarding report of the accused. Ami Assami Peron Potro Bikoi Kyo Janibolage, Hetu Aji Ami Bitong Babe Alusona Kurim. Kindo Assami Peron Potro Bikoi Janibola Hole, Potamate Ami Bujino, Je Oporat Bulikola Ami Kibuju. Bharatiya Dandabidhi Ainor, Section 40. IPC কোৱা হৈছে যে অপরাধ বিলাক হল বা অফেন্স আর দোজ অফেন্সেস হুইচ আর পানিশেবল আন্ডার দি ইন্ডিয়ান প্যানেল কোড অর এনি আদার স্পেশাল ল অর লোকাল ল ফর দ্য টাইম বিং এটা আমাৰ ভাৰতবৰ্ষত যেটো ক্রিমিনাল ইনভেস্টিগেশন প্ৰক্ৰিয়া আছে এটো দুই প্ৰকাৰে আমি আৰম্ভ কৰিব পাৰো এটা হল যে আমি কোৰ্টত এখন আবেদন কৰি বা কমপ্লেইন পিটিশন এখন ফাইল কৰি আমি ক্রিমিনাল প্ৰসিডিউৰটো আমি ইনিশিয়েট কৰিব পাৰো আর দ্বিতীয় প্ৰক্ৰিয়াটো হল যে আমি এখন থানাত এজাহাৰ এখন দাখিল কৰিও আমি ক্রিমিনাল প্ৰক্ৰিয়াটো আৰম্ভ কৰিব পাৰো যেতিয়া এখন এফআইআর ৰেজিষ্টাৰ হয় ইন কেছ অফ এ কগনিজিবল অফেন্স যদি বেলেবল হয় তেতিয়া পুলিশে লগে লগে আপোনাক থানাত বেল দিব লাগিব আর নন বেলেবল হলে পুলিশে বেল দিব নোৱাৰে আপুনি কোর্টৰ পৰা বেল লব লাগিব এজন মানুহক আটক কৰে আমাৰ ভাৰতীয় সংবিধানত কোৱা হৈছে আৰ্টিকল 22 অফ দ্য কনষ্টিটিউচন যে মানুহ এজনক আটক কৰাৰ লগে লগে তেওঁক 24 আৱাৰৰ ভিতৰত আপোনাৰ নিয়াৰেষ্ট মেজিষ্ট্ৰেটৰ তাত তেওঁ হাজিৰ কৰিব লাগিব অফকোর্স তেওঁক আটক কৰা জেগাৰ পৰা সেই মেজিষ্ট্ৰেটৰ ওচৰলৈকে যোৱা যিখিনি সময় সেইখিনি কিন্তু এই 24 ঘণ্টাটো কাউণ্ট কৰোঁতে সেইটো এক্সক্লুড কৰিব লাগিব আজি যদি মানুহ এজনক যদি দিল্লীত এৰেষ্ট কৰে তেওঁ গুৱাহাটীলৈ আনোতে যিখিনি সময় লাগে সেইখিনি সময় তেওঁ বাদ দিব লাগিব যেতিয়া এজন আসামীক আটক কৰে পুলিচে যেতিয়া ফাৰ্ষ্ট টাইম যেতিয়া কোৰ্টলৈ পঠিয়ায় যেতিয়া কনচাৰ্ণ পুলিচ অফিচাৰজনে বা থানাৰ অফিচাৰ ইনচাৰ্জ যিজন বা ভাৰপ্ৰাপ্ত বিষয়া থাকে তেওঁ যদি ভাবে যে যিটো এজাহাৰখনত যিটো ইনফৰ্মেশ্যন দিয়া আছে ইন ৰিগাৰ্ড টু দ্য কগনিজিবল অফেন্স সেই যদি ইনফৰ্মেশ্যনটো সঠিক বা কাৰেক্ট তেতিয়াহ'লে তেওঁ আসামীজনক কোৰ্টলৈ ফৰৱাৰ্ড কৰে ইন কেছ অফ এ নন বেলেবল অফেন্স আৰু সেই আসামীজনৰ লগত যিখন ৰিপৰ্ট পঠিয়ায় বা যিখন ডকুমেণ্ট পঠিয়ায় সেইখনকে আসামী প্ৰেৰণ পত্ৰ বা আমি ফৰৱাৰ্ডিং ৰিপৰ্ট বুলি কয় এই ফৰৱাৰ্ডিং ৰিপৰ্টখন এজন আসামীৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট বা এজন ট্ৰায়েল কোৰ্টৰ লয়াৰ যি ডিফেন্স লয়াৰ যিয়ে আসামীজনৰ হৈ আদালতত যুক্তি প্ৰদৰ্শন কৰিব তেওঁৰ কাৰণেও এই ফৰৱাৰ্ডিং ৰিপৰ্টখন যথেষ্ট ইম্পৰ্টেণ্ট কিয় দৰকাৰী প্ৰথম কথা হ'ল যে যিখন আসামী প্ৰেৰণ পত্ৰ থাকে এই আসামী প্ৰেৰণ পত্ৰখনত কি কাৰণে আসামীজনক আটক কৰা হৈছে সেইটো উল্লেখ থাকিব ব্ৰিফ ফেক্টছ অফ দ্য কেছটো থাকিব তেওঁৰ পৰা যদি কিবা আপত্তিজনক কিবা নথিপত্ৰ বা কিবা আৰ্মছ এণ্ড এমিউনিশ্যন কিবা ৰিকভাৰী আছে সেইটো উল্লেখ থাকিব আৰু আইনত যদি এটা মানে প্ৰভিজন আছে যে যদি এজন আসামীক আটক কৰে তেতিয়াহ'লে তেওঁক ইনফৰ্ম কৰিব লাগিব আণ্ডাৰ ছেকশ্যন 50 অফ দি কোড অফ ক্ৰিমিনেল প্ৰচিডিউৰ যে তেওঁক কি কাৰণে আটক কৰা হৈছে আৰু 50A2 কোৱা আছে যে তেওঁৰ ৰিলেটিভ বা ফ্ৰেণ্ডছ বা তেওঁ এনেই তেওঁ যাক ক'ব বিচাৰে তেওঁ ইনফৰ্ম কৰিব বিচাৰে তেওঁক কি কাৰণে আটক কৰিছে বা তেওঁক আটক কৰা কথাখিনি ইনফৰ্ম কৰিব লাগিব আৰু মেজিষ্ট্ৰেটো চাব লাগিব যে পুলিচে এই ছেকশ্যন 50 আৰু 50A2 কমপ্লাই কৰিছে নাই দ্বিতীয় কথাটো হ'ল যে আসামী প্ৰেৰণ পত্ৰত এইটোও উল্লেখ থাকে যে আসামীজনক বেলত দিব লাগিব নে নালাগিব বা বেল কিয় দিব নালাগে সেইটো তেওঁলোকে উল্লেখ কৰে আৰু বহুত সময়ত কি হয় যেতিয়া ইনভেষ্টিগেশ্যনটো 24 ঘণ্টাৰ ভিতৰত যেতিয়া পুলিচে কমপ্লিট কৰিব নোৱাৰে তেতিয়া তেওঁলোকে পুলিচ কাষ্টডি বিচাৰে নাও পুলিচ কাষ্টডি কি কাৰণে বিচাৰে চমু বিৱৰণীও তাতে কিন্তু আসামী প্ৰেৰণ পত্ৰটো দিব লাগিব চ' আসামী প্ৰেৰণ পত্ৰটো এজন অধিবক্তাৰ কাৰণে যথেষ্ট দৰকাৰী কাৰণ তাতে প্ৰথমবাৰৰ কাৰণে কাৰণ আপুনি যিখন গ্ৰাউণ্ডছ যিখন এৰেষ্ট মেমো দিয়ে তাতে গ্ৰাউণ্ডছবিলাক লিখাটো ইমান জৰুৰী নহয় খালী কেছ নম্বৰটো আৰু ছেকশ্যনবিলাকে নৰ্মেলি মেনশ্যন কৰে এখন প্ৰেছক্ৰাইব ফৰ্মেট থাকে তাতে মেনশ্যন কৰে চ' আসামী প্ৰেৰণ পত্ৰখনত বা ফৰৱাৰ্ডিং ৰিপৰ্টখনত ফাৰ্ষ্ট টাইমত আপুনি তেওঁ গ্ৰাউণ্ডছ অফ এৰেষ্ট গম পাব বা এটা বেছিক আইডিয়া এটা হয় এজন মানুহক কিয় আটক কৰা হৈছে ছেকেণ্ডলি আপুনি হয়তো গম পাব যে তেওঁক কিয় পুলিচ কাষ্টডি বিচাৰিছে বা তেওঁক কিয় বিল নিট দিবলৈ অবজেকশ্যন দিছে সেইবিলাক কথাও তাতে উল্লেখ থাকে এতিয়া আসামী প্ৰেৰণ পত্ৰখনত যেতিয়া পুলিচ কাষ্টডি বিচাৰে এটা ছেকশ্যন আছে আপোনাৰ কোড অফ ক্ৰিমিনেল প্ৰচিডিউৰ কোডত ভালদৰে মনকৈ শুনিব ছেকশ্যন 167 অফ দি কোড অফ ক্ৰিমিনেল প্ৰচিডিউৰ
Section 167 of the Code of Criminal Procedure, subsection 1 of Quase, Judy officer in charge on a JTA as an Assamic Babejetio, a Gusorolog Jurito, but you're against a sufficient evidence by say, Tetia Tok Jitia Kotole Putia, Tetia Teologote, Econ entries in the diary bully coipla, Jiconami normally case diary bullyco, Hekono Putia idea, Judy police custody, police a bisare. So first day of the production, Judna Assamizon of Potomba court at Hazir Kore, Tetia Assami parent potro cono logote, case diary con putia to Jotesto jury, can without the case diary, occult Assami parent potro by seizure lays by fire or port victory, magistrate a hoy to police custody as on police bequiat nidibopare. Hegotike Assami parent potro logot jet a case diary con putia, hoy to enuka hopers a case to just 24 hours or agote register hose. Police on a VIP duty to be a store, silver, bevel, law and order duty to be a store. That just a stock, no honor, a good telekibo pana. Totabu, Jikini, your documents to our tatase, Tiahon case diary, Akarat, Hosaipele, Adalot, anybody, our justification to decover was a manuzon of cure, police custody lagge, Hotu and Guaho present dead body at a recovery curibologase, weapon of assault to recovery curibologase, ba, Suikora, Hamogri, black recovery curibologase, ba, J. E. Gusorot, on no Gibla Gubizuto as a Tianuko, Greptar curibologase. So, bivinna karanat police custody bisaribo pare aru hetu case diary pra justify koribo laibo karan investigation or homoyat kunu asami pakkha kunu odipoktai case diary kon swatu teolukar nuare etu okol public prosecutor or court he sabo pare he gotike asami parent patra kon as on defense lawyer karane at preliminary stage it's a very important document ditiyo kotha tu hol je jetia police custody bisaribo as on asami police custody kiman din bisaribo pare as on police officer section 167 tut koise je police custody to maximum 15 din hobo pare he 15 din ekelogote hobo pare at a stress hobo pare ba bhag bhag kori hobo pare after 15 days jodi magistrate teo rakhibo bisare je teo jodi polai jwa bhoy ase ba teo jibla hakibadi bilagok ase teo bhoy ba bhikti protokhon kara dekhuabo pare he gotike tenuka 15 din police custody hekua bisan magistrate teo judicial custody ba judicial remand Rakibo pare, section 167, subsection 2 koise, je kunu gusorot investigation koribole policeok 90 din dise kisuman gusorot aur kisuman gusorot 60 din dise. 90 din investigation koribole policeok homoima bani dise kun bilak kesot, ji bilak kesot ba offenseot, ji bilak punishment to 10 bosor koi besi ba life imprisonment ba jabojibon karadando ba death sentence ba mittudondo thake tenuwa dhonor gusorot apuni investigation to police officer 90 dinor bitot koribolebo ar ji bilak 10 bosorot koi tolot baki sob offense khetrote apuni 60 days investigation to police officer homapto koribole homoy hima pae ar jodi ei 60 days ba 90 days or bitot police officer jane investigation to complete nokore তেতিয়া হলে 61 days বা 91 days of dina accused জনে bail to as a matter of right পায় আমি এটো কেতিয়াবা statutory bail বুলিও refer কৰো বা default bail বুলিও refer কৰো আৰু এটা কথা মন ৰাখিব the accused must be willing to furnish bail মানে একিজ জনে নিজকে জামিনত যাবলে এখন দৰখাস্ত দিব লাগিব তেতিয়াহে তেওঁক জামিনত কোৰ্টে যাবলে দিব so এতিয়া আমি sum up কৰিবলৈ হলে ডকার প্ৰথম কথা হল যে accused forwarding reportত যেটো date of arrest mention কৰা থাকে হেতুৱে date of arrest হিচাপে count কৰা হয় হে গতিকে মই ভাবু যে আজি আমি যিখিনি আসামি parent পত্ৰ লৈ পেলাই যিখিনি আমি আলোচনা কৰিলো জি হকল আইনৰ ছাত্ৰ আছে তেওঁলোক যথেষ্ট উপকৃত হ'ব যেবিলাক ট্ৰাইল কোৰ্টৰ লয়াৰ আছে যেনেকে একিউজৰ ডিফেন্স লয়াৰ বিলাক আছে তেওঁলোকো যথেষ্ট উপকৃত হ'ব বুলি ভাবো বা পুলিচ অফিচাৰ সকলো এই এই ডিসকাশনটো চালে তেওঁলোকে উপকৃত হ'ব আৰু ইয়াকে কৈ পেলাই মই আজি আপোনালোকক বিদায় লৈছো নমস্কাৰ